LibreOffice Calcৰ Advanced Formatting and Protection সংক্ৰান্ত এই স্পোকেন টিউটোৰিয়েললৈ আপোনাক স্বাগতম। এই টিউটোৰিয়েলত আমি শিকিম পাসওয়াৰ্ড দ্বাৰা স্প্ৰেডশীট ৰক্ষা কৰা, পাসওয়াৰ্ড দ্বাৰা স্প্ৰেডশীটৰ এটা শীট বা এটা টেবক ৰক্ষা কৰা, এটা ডাটাবেছৰ বাবে পৰিসীমা ধাৰ্য কৰা, সাবটোটেল বিকল্পটো ব্যৱহাৰ কৰা, সেল যুক্তিগ্ৰাহ্য কৰা। ইয়াতে আমি উবুন্টু লিনাক্স সংস্কৰণ 10.04 আৰু LibreOffice সংকলন সংস্কৰণ 3.34 ব্যৱহাৰ কৰিছো। প্ৰথমে personalfinancetracker.ods ফাইলটো খুলক। প্ৰথমে এই ফাইলটোক পাসওয়াৰ্ড দি ৰক্ষা কৰা শিকা যাওক। এই বিকল্পটোৱে নিশ্চিত কৰে যাতে কেৱল পাসওয়াৰ্ডটো জনাজনেহে সেই ফাইলটো খুলিব পাৰে। প্ৰধান মেনুৰ পৰা ফাইল আৰু তাৰ পিছত সেভ এজত ক্লিক কৰক। সেভ ডায়লগ বক্স প্ৰদৰ্শিত হৈছে। ইয়াতে সেভ উইথ পাসওয়াৰ্ড বাকচটোত টিক দিয়ক। তাৰ পিছত সেভত ক্লিক কৰক। যিহেতু আমি সেভ এজ বিকল্পটো ব্যৱহাৰ কৰিছো, আমি হয় এইটোক বেলেগ এটা ফাইল হিচাপে সংৰক্ষণ কৰিবলৈ পাৰিম অথবা আগৰ ফাইলটোকে প্ৰতিস্থাপন কৰিবলৈ পাৰিম। ইয়াতে ফাইলটো প্ৰতিস্থাপন কৰা যাওক। Yesত ক্লিক কৰক। তাৰ পিছত এটা পাসওয়াৰ্ড লিখক আৰু এবাৰ পুনৰায় নিশ্চিতকৰণ বাকচত পাসওয়াৰ্ড লিখক আৰু OKত ক্লিক কৰক। তাৰ পিছত personalfinancetracker.ods বন্ধ কৰক। এতিয়া এই ফাইলটো পুনৰায় খুলক আৰু পৰীক্ষা কৰক। পাসওয়াৰ্ড লেখাৰ ডায়লগ বক্স প্ৰদৰ্শিত হৈছে। ইয়াতে এটা ভুল পাসওয়াৰ্ড দিয়ক। OKত ক্লিক কৰক। আমি এটা ত্ৰুটিৰ বাৰ্তা পাওঁ। Password is incorrect. এতিয়া সঠিক পাসওয়াৰ্ডটো লিখক। ফাইলটো খুলি গৈছে। কিভাবে আমি পাসওয়াৰ্ড বিকল্পটো মুছি পেলাও? এইটো খুব সহজ। সেভ উইথ পাসওয়াৰ্ড বিকল্পৰ পৰা টিকটো অতৰাই দিয়ক। আকৌ এবাৰ আমি সেভ বিকল্প ব্যৱহাৰ কৰো। আমি হয়তো ইয়াক এটা পৃথক ফাইল ৰূপত সংৰক্ষণ কৰো অথবা একে ফাইলত প্ৰতিস্থাপন কৰো। ইয়াতে ফাইলটো প্ৰতিস্থাপন কৰো। Yesত ক্লিক কৰক। এই ফাইলটো বন্ধ কৰক আৰু আকৌ এবাৰ খুলক। এতিয়া আপোনাৰ ফাইল খোলাৰ বাবে কোনো পাসওয়াৰ্ডৰ প্ৰয়োজন নহয়। এতিয়া শিকা যাওক কিভাবে ফাইলৰ শীটবোৰক বেলেগ বেলেগ পাসওয়াৰ্ড দি ৰক্ষা কৰা যায়। মেনু বাৰ পৰা ক্লিক কৰক টুলস, প্ৰটেক্ট ডকুমেণ্ট আৰু শীট। প্ৰটেক্ট শীট ডায়লগ বক্স প্ৰদৰ্শিত হৈছে। শীট ৰক্ষা কৰাৰ বাবে প্ৰথমে Select Locked Cells আৰু Select Unlocked Cells বিকল্প দুটাৰ টিক চিহ্ন অতৰাই দিয়ক। এতিয়া পাসওয়াৰ্ড ক্ষেত্ৰত সৰু হাতৰ আখৰত লিখক ABC আৰু কনফাৰ্ম ক্ষেত্ৰত পাসওয়াৰ্ডটো পুনৰাই লিখক। OKত ক্লিক কৰক। এতিয়া এটা সেলত তথ্য নিৰ্বাচন কৰি পৰিবৰ্তন কৰাৰ চেষ্টা কৰক। আমি কোনো এটা সেল নিৰ্বাচন কৰিবলৈ পাৰা নাই। শীটটো পৰিবৰ্তন কৰা নাযায়। কিন্তু অন্য শীটবোৰৰ কি খবৰ? শীটটোৰ ওপৰত ক্লিক কৰক। এটা সেল নিৰ্বাচন কৰি সম্পাদনা কৰাৰ চেষ্টা কৰক। কেলকে আমাৰ অন্যান্য শীটৰ সেলত সম্পাদনা কৰিবলৈ দিয়ে। প্ৰথম শীটলৈ উভতি যাওঁ। এতিয়া এই শীটৰ প্ৰতিৰক্ষা অতৰাই দিওঁ। এইটো সহজ কাম। মেনু বাৰ পৰা টুলস, প্ৰটেক্ট ডকুমেণ্ট আৰু শীটত ক্লিক কৰক। এটা ডায়লগ বক্সে পাসওয়াৰ্ডৰ বাবে অনুৰোধ প্ৰদৰ্শিত হ'ব। সৰু হাতৰ আখৰত ABC লিখক আৰু OKত ক্লিক কৰক। আমি আকৌ এবাৰ সেল নিৰ্বাচন কৰিবলৈ পাৰিছো। বলক ৰেঞ্জেছ সম্পৰ্কে জানা যাওক। আপুনি এটা স্প্ৰেডশীটত সেলবোৰৰ এটা পৰিসীমা নিৰ্ধাৰণ কৰিবলৈ পাৰিব আৰু ডাটাবেছ হিচাপে ব্যৱহাৰ কৰিবলৈ পাৰিব। এই ডাটাবেছ পৰিসীমাৰ প্ৰতিটো শাৰী এটা ডাটাবেছ ৰেকৰ্ডৰ অনুৰূপ আৰু এটা শাৰীৰ প্ৰতিটো সেল এটা ডাটাবেছৰ ক্ষেত্ৰ। আপুনি ডাটাবেছৰ নিচিনাই এই পৰিসীমাত নিৰ্দিষ্ট ক্ৰমত সজোৱা দলবদ্ধকৰণ, অনুসন্ধান আৰু যিকোনো গণনা কৰিবলৈ পাৰিব। personalfinancetracker.odsত এটা ডাটাবেছ তৈয়াৰ কৰক আৰু তথ্য নিৰ্দিষ্ট ক্ৰমত সজাওক। প্ৰথমে সেই আইটেম নিৰ্বাচন কৰা যাওক যিবোৰ ডাটাবেছত দৰকাৰ। SNৰ পৰা একাউণ্টৰ শিৰোনামৰ অধীনত সকলো তথ্য একেলগে নিৰ্বাচন কৰক। আমি ইতিমধ্যে জানো কিভাবে তথ্য নিৰ্বাচন কৰে। এতিয়া ডাটাবেছৰ এটা নাম দিয়া যাওক। মেনু বাৰ পৰা
ডেটা ক্লিক কৰক আৰু তাৰ পিছত ডিফাইন ৰেঞ্জ ক্লিক কৰক নেম ক্ষেত্ৰত ডাটাবেছৰ সৰ্ট ফৰ্ম DTBS লিখক OKত ক্লিক কৰক আকৌ এবাৰ মেনু বাৰ পৰা ডেটা আৰু সিলেক্ট ৰেঞ্জত ক্লিক কৰক প্ৰদৰ্শিত সিলেক্ট ডাটাবেছ ৰেঞ্জ ডায়লগ বক্সত ডাটাবেছৰ তালিকা DTBS হিচাবে দেখা গৈছে OK বাটনত ক্লিক কৰক এতিয়া ডাটাবেছৰ তথ্য নিৰ্দিষ্ট ক্ৰমত সজাওক মেনু বাৰ পৰা ডেটা আৰু সৰ্টত ক্লিক কৰক প্ৰদৰ্শিত সৰ্ট ডায়লগ বক্সৰ পৰা সৰ্ট বাই ক্ষেত্ৰটো ক্লিক কৰক আৰু নিৰ্বাচন কৰক SN ইয়াৰ পিছত সোঁফালৰ পৰা ডিসেন্ডিং নিৰ্বাচন কৰক প্ৰথম দেন বাই ক্ষেত্ৰত ড্ৰপ ডাউন বুটামত ক্লিক কৰক আৰু কষ্ট নিৰ্বাচন কৰক আকৌ এবাৰ সোঁফালৰ পৰা ডিসেন্ডিং নিৰ্বাচন কৰক দ্বিতীয় দেন বাই ক্ষেত্ৰত ড্ৰপ ডাউনত ক্লিক কৰক নিৰ্বাচন কৰক স্পেন্ট আৰু তাৰ পিছত আকৌ এবাৰ ডিসেন্ডিং নিৰ্বাচন কৰক OKত ক্লিক কৰক SN শিৰোনামৰ তলত তথ্য নিম্ন ক্ৰমত সজোৱা আছে অনুৰূপ পদ্ধতিতে আমি ডাটাবেছত অন্যান্য কামো কৰিবলৈ পাৰো সৰ্টিং বাতিল কৰি মূল তথ্য পাবলৈ Ctrl+Z কি টিপক এতিয়া ক্যালকত সাবটোটেল বিকল্প কিভাবে ব্যবহাৰ কৰা হয় তাক শিকা যাওক সাবটোটেল বিকল্পয়ে আমাৰ পছন্দৰ গাণিতিক ফাংশন ব্যবহাৰ কৰি বিভিন্ন শিৰোনামৰ তলত তথ্যবোৰৰ যোগফল দেখায় কষ্ট শিৰোনামৰ তলৰ তথ্যবোৰৰ আংশিক যোগফল বিচৰা যাওক প্ৰথমে শাৰী সংখ্যা 8ত এন্ট্ৰিটো মুছি পেলোৱা যাওক একেলগে SNৰ পৰা একাউন্টৰ অধীনত সমস্ত তথ্য নিৰ্বাচন কৰক ইয়াৰ পিছত মেনু বাৰ পৰা ডেটা আৰু সাবটোটেলছ ক্লিক কৰক প্ৰদৰ্শিত সাবটোটেলছ ডায়লগ বক্সৰ গ্ৰুপ বাই ক্ষেত্ৰ পৰা SN নিৰ্বাচন কৰক এই ক্ৰমিক সংখ্যাৰ দ্বাৰা তথ্য দলবদ্ধ কৰে ইয়াৰ পিছত ক্যালকুলেট সাবটোটেলছ ফৰ ক্ষেত্ৰত কষ্ট বিকল্প ক্লিক কৰক এইটোৱে ইয়াৰ অধীনত থকা সমস্ত তথ্যৰ সমষ্টি নিৰ্ণয় কৰে ইউজ ফাংচন ক্ষেত্ৰত সাম নিৰ্বাচন কৰক আৰু OKত ক্লিক কৰক দেখিব যে স্প্ৰেডশীটত কষ্টৰ অধীনত ভুক্তিৰ গ্ৰেন্ড টোটেল প্ৰদৰ্শন কৰা হয় শীটৰ বাওফালে তিনিটা নতুন ট্যাব আছে 1 2 আৰু 3 এই ট্যাববোৰে তথ্যৰ তিনিটা বিভিন্ন মতামত প্ৰদান কৰে 1 নম্বৰ ট্যাবত ক্লিক কৰক কষ্টৰ অধীনত তথ্যৰ মাত্ৰ গ্ৰেন্ড টোটেল প্ৰদৰ্শন কৰা হয় দ্বিতীয় ট্যাবত ক্লিক কৰক কষ্টৰ অধীনত তথ্য আৰু লগতে গ্ৰেন্ড টোটেলও প্ৰদৰ্শন কৰা হয় এতিয়া তৃতীয় ট্যাবত ক্লিক কৰক আমি কষ্টৰ অধীনত তথ্যৰ গ্ৰেন্ড টোটেল আৰু শীটৰ বিস্তাৰিত দেখিব পাৰো এই ফাইলটো এতিয়া বন্ধ কৰক এটা ডায়লগ বক্স বাৰ্তা সহ পৰিবৰ্তনবোৰ সংৰক্ষণ বা বাতিল কৰিবলৈ প্ৰদৰ্শিত হ'ব ডিসকাৰ্ডত ক্লিক কৰক এতিয়া ফাইলটো পুনৰাই খুলক এতিয়া লিব্ৰিঅফিছ ক্যালকত ভ্যালিডিটি বিকল্প সম্পৰ্কে শিকা যাওক ভ্যালিডিটি বিকল্পয়ে স্প্ৰেডশীটৰ তথ্য সমৰ্থন কৰে এইটো কৰিবলৈ স্প্ৰেডশীটত নিৰ্বাচিত সেলৰ বাবে ভ্যালিডেশন ৰুলছ নিৰ্দিষ্ট কৰি কৰা হয় উদাহৰণ স্বৰূপে Personal Finance Tracker.ods-ত আমি ভ্যালিডেশন ব্যবহাৰ কৰি কিনা দ্ৰব্যবোৰৰ বাবে পেমেন্ট মোড নিৰ্দিষ্ট কৰিবলৈ পাৰো এতিয়া ডেট আৰু তাৰ বিষয়বস্তু মুছি পেলোৱা যাওক ৰিচিভড শিৰোনামৰ পিছত অন্য এটা শিৰোনাম মোড অফ পেমেন্টৰ বাবে MOP হিচাবে যোগ কৰক শিৰোনাম MOPৰ তলত সেলবোৰ ব্যবহাৰ কৰি পেমেন্ট মোড প্ৰদৰ্শন কৰিবলৈ ডেটা এন্ট্ৰিৰ বাবে আইটেমছ শিৰোনামৰ অধীনত এইটো হল স্যালাৰি ইলেক্ট্ৰিচিটি বিলছ আৰু অন্যান্য বস্তুবোৰ এতিয়া আমি শিৰোনাম MOP তলৰ খালি সেলত ক্লিক কৰো এই উপাদানটো স্যালাৰিৰ বাবে পেমেন্ট মোড থাকিব এতিয়া মেনু বাৰ পৰা ডেটা আৰু ভ্যালিডিটি ক্লিক কৰক ভ্যালিডিটি ডায়লগ বক্সত প্ৰদৰ্শিত হৈছে এতিয়া ক্ৰাইটেৰিয়া ট্যাবত ক্লিক কৰক এলাও ক্ষেত্ৰ ড্ৰপ ডাউন পৰা লিষ্টত ক্লিক কৰক এন্ট্ৰিজ বাকচটো ওলাই
এতিয়া নিৰ্বাচিত সেল সমৰ্থন কৰোতে প্ৰদৰ্শিত অপশনটো প্ৰবেশ কৰা যাওক এতিয়া পেমেন্টৰ প্ৰথম মোড ইন ক্যাশ হিসাবে টাইপ কৰি আৰু তাৰ পিছত কিবৰ্ডৰ পৰা এন্টাৰ কি টিপক পৰৱৰ্তী ইয়াৰ দ্বিতীয় মোড টাইপ কৰা যাওক ডিমান্ড ড্ৰাফট হিসাবে ওকেত ক্লিক কৰক নিৰ্বাচিত সেলবোৰ সমৰ্থন কৰা হৈ গৈছে এতিয়া নিম্নমুখী এৰো টিপক যি আশে-পাশে প্ৰদৰ্শন কৰা হয় আপুনি এন্ট্ৰিজ বক্সত আমি পেমেন্ট মোড হিসাবে প্ৰবেশ কৰা অপশন দেখিব পাৰিছে তলৰ সেল সমৰ্থন কৰাৰ বাবে প্ৰথমে টুলবাৰত ফৰমেট পেইণ্ট ব্ৰাছ অপশনত ক্লিক কৰক তাৰ পিছত বাও মাউস বাটন টিপি আৰু তাৰ পিছত সেল টানি আনি সমৰ্থন সেলৰ তলৰ সেল নিৰ্বাচন কৰক এতিয়া মাউস বুটামটো এৰি দিয়ক সমস্ত নিৰ্বাচিত সেল একে পদ্ধতিতে সমৰ্থন কৰা যায় এতিয়া MOP শিৰোনামৰ ঠিক তলৰ সেলত ক্লিক কৰক আৰু তাৰ পিছত নিম্নমুখী এৰোত ক্লিক কৰক উভয় অপশনক মোড অফ পেমেন্টৰ বাবে প্ৰদৰ্শন কৰা হয় ইন ক্যাশ অপশনটো নিৰ্বাচন কৰা যাওক একে পদ্ধতিতে তৈয়াৰ কৰা মোড অফ পেমেন্টৰ মতে আপুনি প্ৰতিটো সমৰ্থন সেলৰ বাবে ক্যাশ বা ডিমান্ড ড্ৰাফট নিৰ্বাচন কৰিবলৈ পাৰিব ইয়াতে আমি লিব্ৰিঅফিছ ক্যালক এই স্পোকেন টিউটোৰিয়েলৰ শেষলৈ আহিছো সংক্ষেপে আমি শিকিছো কিভাবে এটা স্প্ৰেডশীট পাসওয়াৰ্ড দি ৰক্ষা কৰে এটা স্প্ৰেডশীট ফাইলত এটা একক শীট অথবা ট্যাব পাসওয়াৰ্ড দি ৰক্ষা কৰে কিভাবে ডাটাবেসৰ বাবে ৰেঞ্জ নিৰ্ধাৰণ কৰে কিভাবে সাবটোটেলছ ব্যৱহাৰ কৰে কিভাবে সেল সমৰ্থন কৰা হয় নিম্নলিখিত লিংকত উপলব্ধ ভিডিওটো চাওক স্পোকেন টিউটোৰিয়েল প্ৰকল্প সাৰাংশ ইয়াতে আছে যদি আপোনাৰ ব্যান্ডউইথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰিও চাব পাৰে স্পোকেন টিউটোৰিয়েল প্ৰকল্প দলটিয়ে স্পোকেন টিউটোৰিয়েল সহায়েৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে এটা অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলক প্ৰমাণপত্ৰ প্ৰদান কৰে অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org এই ঠিকনাত লিখক স্পোকেন টিউটোৰিয়েল টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংগ ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয় এই মিছন সম্পৰ্কত অধিক তথ্য spoken-tutorial.org/nmeict-intro ওয়েবসাইটত পোৱা যাব IIT বম্বেৰ পৰা মই অনামিকা মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো যোগদানৰ বাবে ধন্যবাদ